शहर से दो नदी के और पहाड़ों के बीच सबसे दूर अकेले रहने হোৱাটছআপ কি খবৰ কৰে আশা কৰোঁ সকলো ভালে আছে। তো আজি মই আছোঁ সৰু ৰজা ষ্টেডিয়ামত আৰু ইয়াত আছে পাপন দাৰ শ্ব'। তো টিকেটটো চাই লওক, মেট ডাবলছে পাতিছে এইটো, আৰু তাৰে কাৰণে চাওক লাইন চাওক পুৰা একদম এই চাওক মানুহৰ পুৰা লাইন চাওক। আৰু বেলেগ যি নহওক আজি ফাৰ্ষ্ট এণ্ট্ৰিতে ছোৱালী দেখিছোঁ, বাকীখিনি কি হয় চাই থাকক ব্লগটো। ভিতৰত সোমাবৰ কাৰণে ঠিক নাই কাৰণ লাইনটো দেখাই আছোঁ, চাওক ভালকৈ চাব এই সেইখিনিৰ পৰা চাওক এই সেই তাৰ পৰা তাতে চাই আছে। আৰু এইফালে চাওক এই ৱালখনৰ এইখিনিৰ পৰা দেখাইছোঁ, এইফালে চাওক পুরা একদম স্টেডিয়ামলৈকে লাইন আছে, এনেকুৱা দীঘল লাইন। তো মানে আজি সোমাব পাৰোঁ নে নাই ঠিক নাই, কি কৰিম ভাই, সোমাব পাৰিম না আজি, ভবা নাছিলোঁ ইমান মানুহ হ'ব, বাথৰুম গুচি গ'ল, কি কৰিম, ভবা নাছিলোঁ ইমান মানুহ হ'ব বুলি। তো আজি পাপন দাই কেতিয়া কি গান গায় নাজানো, মানুহ সোমাওঁতে কিন্তু 10 ঘণ্টা লাগি যাব মানুহ সোমাওঁতে। তো আৰু এই লাইনটোৰে মানে টিকট চেক কৰি পেলাই আগতো আকৌ টিকট চেক কৰিছে, কিন্তু ইয়াৰ পৰাই বুঢ়া চাওক কিমান দীঘল লাইন, যায় আছে যায় আছে, মই যাব পৰা নাই। তো আৰু গাইছ মই যে আপোনালোকক যে টিকটকেইটা দেখাইছিলোঁ মানে চাই লওক, মই দেখাই আছোঁ মানে চাই লওক, এইখন হৈছে চিলভাৰ পাজ, এইখন এইখনেৰে যদি মই যদি সোমাব যদি খুজিলোঁ এতিয়ালৈকে এই চাওক এই লাইনবিলাকতকৈও মই পিছত থাকি গ'লো হয়, কিন্তু মোৰ তাত আহি গ'ল ফাইনেলি গ'ল্ড পাছ, আৰু এইখন পাছৰ লগত মানে ছেকেণ্ডৰ এতিয়া সোমাই যাব পাৰিম। তো এতিয়া সোমাবৰ কাৰণে যাওঁ, কেনে ইয়াৰ কাৰণে পাইছোঁ এই পাছকে। তো গাইছ ভিতৰৰ বস্তুটো আগত দেখাম, তাৰে আগত এটা বস্তু চাই লওক, এই টিকট চাওক মানুহ দেখা পাই কিনে টিকট ফালি দিলে, আৰু এই গ'ল্ড পাছখন ৰাখি পিন্ধাৰ নিচিনাকৈ পিন্ধি ল'লো হাতত, আৰু ইয়াতে চেকিং, আৰু এইখিনি হৈছে গ'ল্ড চিট। এইখিনি জেগাত দীপলিনাবা তাতে বহি আছে, এইটো চাওক দীপলিনাবা বহি আছে। তো আমি ইয়াতে নবহোঁ, আমি মানে ইয়াতকৈও আগত বহিম। আৰু এতিয়া ফাইনেলি আহি পালোঁ আমাৰ লোকেশ্যনলৈকে, আৰু মানুহ চাওক পিছফালে, আমাৰ পিছফালে গোটেই মানুহ, আৰু ইমান দূৰৰ পৰা চাব, আৰু আমি ওচৰৰ পৰা চাম আৰু আপোনালোককো দেখাম যিমান পাৰোঁ ওচৰৰ পৰা, মানে গ'ল্ডৰ পৰা দেখাই আছোঁ। সেইকাৰণে আপোনালোকে অলপমান ছাপৰ্ট কৰিব, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিয়ক অলপমান ছাপৰ্ট কৰি। আৰু এতিয়া ফাংচনটো চাওক, আৰু এটা কথা ক'ব পাৰি গৈছোঁ, এতিয়া পাপন দা অকণ নাহে, পাপন দা আহিব আৰু টাবা চেকি আহিব, তো ফাংচনটো এতিয়া চাই থাকক আৰু নকওক। তো এতিয়া গান শুনিবৰ কাৰণে ৰেডি, তো আৰু আপোনালোকক বেলেগ একো দেখাব নোৱাৰোঁ, কেৱল গানখিনি শুনক। আপোনালোকক মই ফ্ৰীতে দেখাই আছোঁ কাৰণ গ'ল্ড পাছ এনে নাপায়, 500 লয় গ'ল্ড পাছখন। नजारे आंखों के रास्ते दिल में उतरे रंग ले गए, तेरी है दिल का शहनाई आसमां से रहमत बरसाए, ओ हाय ये गीत गाए गाने को किनारों से पुकारे
I'm gonna